Hello everyone, welcome back to Service Description. এটা বৃহৎ বিৰতি বহুত দিনৰ মূৰত ভিডিঅ' বনাব আৰম্ভ কৰিছো। এটা ফেজ পাৰ হৈ গৈছে মোৰ লাইফত, সো কিছুমান ঘাত প্ৰতিঘাত থাকে। তো প্ৰায় 2 মাহ মানৰ বিৰতিৰ মূৰত আজি ভিডিঅ' বনাইছো। সম্পূৰ্ণ 2 মাহ অনলাইন জগতত বাতৰি থকা হৈছিল। বহুত গিটা ৰিজন আছিল। বাট অফলাইনত আমাৰ ক্লাছেছ চলি আছিল, বাট অনলাইনত ৰখি যাবলগীয়া হৈছিল। বহুত কথা ডিভাইচৰ প্ৰবলেম হৈ গৈছিল। তো পলিটেকনিকৰ পৰীক্ষা পালেহি obviously. So আমি লেট নকৰো। আজি যে টপিক হ'ব হেতু হৈছে বাইনোমিয়েল থিওৰেম। লাষ্ট ভিডিও যেটো মই আপলোড কৰিছিলো 2 মাহৰ আগত আই নো হেতু আছে পাৰমুটেশন কম্বিনেশন ওপৰত। বাট এতিয়া ৰেগুলাৰলি ভিডিও আপলোড হ'ব, ঠিক আছে? পেট 2024 আহি আছে। প্লাস মেট্ৰিকৰ কাৰণে বহুতখিনি বস্তু আমাৰ ৰিসাৰ্চ অফলাইনে যিমানখিনি ৰিসাৰ্চ কৰিছিল খিনি এতিয়া আকৌ অনলাইনত দিব পৰা হৈ গৈছো। ডিভাইচৰ সুবিধা হৈ গৈছে আকৌ। সো বহুতখিনি প্ৰবলেম হৈ আছিল। তো দেৰি নকৰো। তো আজি সেশনটো আৰম্ভ কৰো। আৰু এগেইন আই ৰিপিট সেশনটো আৰম্ভ কৰাৰ আগত এক্সট্ৰিমলি সৰি যে মই 2 মাহ সময় আনএভেইলেবল আছিল। ওকে, হিয়াৰ লেটস গো এণ্ড ষ্টাৰ্ট দ্য সেশন। ওকে, তো বাইনোমিয়েল থিওৰেম মানে কি হয়? সো ভেৰি সিম্পল, ডাইৰেক্টলি মই তোমাক টু দি পইণ্ট একদম সিম্পল অৰ্থত বুজাইছো। বাইনোমিয়েল থিওৰেমৰ ফেজ বেলেগ বেলেগ ক্লাছত বেলেগ বস্তু পাবা। যেনেকৈ ক্লাছ 9 এডভান্সত বেলেগ পাবা, ক্লাছ 10ত বেলেগ পাবা, 11ত বেলেগ হ'ব, 12ত বেলেগ হ'ব, পলিটেকনিকত বেলেগ হ'ব। দ্যাট মিনছ ষ্টেটিষ্টিক্স যদি লোৱা তাতো বেলেগ হ'ব। তো বাইনোমিয়েল থিওৰেম, বাইনোমিয়েল এক্সপ্ৰেছন, বাইনোমিয়েল ডিষ্ট্ৰিবিউশ্যন ধেৰ বস্তু আছে বাইনোমিয়েল। বাট আজি যিটো টপিক হৈছে সেইটো হৈছে বাইনোমিয়েল থিওৰেমৰ ওপৰত। সব অলপ ৰিলেটেড হয়। মই চিম্পল অৰ্থত বাইনোমিয়েল থিওৰেমটো বুজাইছোঁ। বাইনোমিয়েল থিওৰেম মানে হৈছে আমি যে আগতে যে পঢ়িছিলোঁ, যেতিয়া আমি সৰু আছিলোঁ কিছুমান বস্তু পঢ়িছিলোঁ, যেনেকৈ a + b হোল স্কোৱাৰ, ৰাইট? এইটো আমি কি আছিলে আনচাৰটো? এইটো আছিলে a স্কোৱাৰ প্লাছ টুৱাইচ ab প্লাছ b স্কোৱাৰ, ৰাইট? তো এনেকৈ যিটো বস্তু আমি এটা কিবা এটা এক্সপ্ৰেছনক যেতিয়া আমি এক্সপাণ্ড কৰি দিওঁ, ডেট ইজ দ্য কনচেপ্ট অফ বাইনোমিয়েল, ঠিক আছে? তো মই তোমাক কি কৰিম, তোমালোকক চিম্পলকৈ গোটেই প্ৰচেছখিনি ষ্টেপ বাই ষ্টেপ বুজাই দিম। আৰু তোমালোকে জানে যে মোৰ ভিডিঅ'টো লেন্থি কিমান হ'ব দীঘল মই নাজানো, কিন্তু মই এটা বস্তু এনচিয়ৰ কৰিব পাৰোঁ যে শ্বৰ্ট ট্ৰিকত কম কষ্টত বেছি নলেজেবলকৈ টপিকটো বুজি পাই যাবা, ঠিক আছে? অ'কে, চলো। তো বাইনোমিয়েল থিওৰেম গম পালা যে আমি পঢ়িম কি হ'ব যে এটা এক্সপ্ৰেছন আমি কেনেকৈ এক্সপাণ্ড কৰিম, ডেট উই আৰ গোয়িং টু ষ্টাডি। সো এইটো তোমাৰ কাৰণে ভেৰি চিম্পল। অ'কে, তো তোমালোকৰ মনত আহিছে চাগে ন যে এইটো বস্তু যিহেতু আমি জানো এইটো বাইনোমিয়েল থিওৰেম কিয়। আই গিভ ওৱান এক্সাম্পল। আমাক কিয় লাগিব? ফৰ এক্সাম্পল এতিয়া যদি তোমালোকক মই কওঁ বি কিউব দি দিলোঁ, এইটো এক্সপ্লেইন কৰিব পাৰিবা? আই ন পাৰিবা। বাট যদি মই দি দিওঁ যে 9, এইটো এক্সপ্লেইন কৰা, ফচি গ'লা। কাৰণ আমি এইটো ইমান আইডিয়া নাই ন। তো এইকেইটা ধৰি লওঁ a + b হোল স্কোৱাৰ, a + b হোল কিউব, এইকেইটা ব্যৱহাৰ কৰি থাকোঁ। বাট a + b হোল 9 কেনেকৈ জানো? সো সেই গোটেই কনচেপ্টটো যিটো এক্সপ্ৰেছন হ'ব, ডেট উইল কাম উইথ দ্য হেল্প অফ বাইনোমিয়েল থিওৰেম, ঠিক আছে? অ'কে, সো এটালৈকে আৰম্ভ কৰোঁ বাইনোমিয়েল থিওৰেমৰ কনচেপ্টখিনি। বাট বাইনোমিয়েল থিওৰেম উলিওৱাৰ দুটা ৱে আছে, ঠিক আছে? উইথ দ্য হেল্প অফ পাস্কেলছ ট্ৰাইংগল, ঠিক আছে? মানে বাইনোমিয়েল থিওৰেম মানে এক্সপ্ৰেছনটো উলিওৱাৰ দুটা অপশ্যন আছে। এটা হৈছে উইথ দ্য হেল্প অফ পাস্কেলছ ট্ৰাইংগল, যিটো পাস্কেলছ ট্ৰাইংগল কি হয় সেইটো অলৰেডি মই এটা শ্বৰ্টছ ভিডিঅ' আপলোড কৰিছোঁ। বা ষ্টিল এইটো ভিডিঅ'টো মই দেখুৱাম, চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া দেখুৱামেই। পাস্কেলছ ট্ৰাইংগল শ্বৰ্টত বনাইছিলোঁ, তো গম পাইছে পাস্কেলছ ট্ৰাইংগল 30 ছেকেণ্ড বা 60 ছেকেণ্ডতে বুজাই দিব পাৰি। তো মই এতিয়া বুজাম। আৰু ছেকেণ্ড ৱেটো হৈছে উইথ দ্য হেল্প অফ কম্বিনেশ্যন, পাৰমুটেশ্যন কম্বিনেশ্যন। লাষ্ট ভিডিঅ' আপলোড কৰিছিলোঁ, এইটো চেনেলতে আছে, তো সেইটো চাই ল'ব লাগিলে। আৰু এতিয়া আমি কি কৰিম, বাইনোমিয়েল ডিষ্ট্ৰিবিউশ্যন অৰ্থাৎ বাইনোমিয়েল থিওৰেমটো ডিষ্ট্ৰিবিউশ্যন নহয়, চৰি ডিষ্ট্ৰিবিউশ্যন ষ্টেটিষ্টিক্সৰ পাৰ্ট। বাইনোমিয়েল থিওৰেমৰ দুইটা ৱে দি আমি শিকিম কেনেকৈ এটা এক্সপ্ৰেছ কৰিব পাৰি, ঠিক আছে? আৰু নিউমেৰিকেলছ যিখিনি আমাৰ প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ বা আমাৰ এক্সামবোৰত যিটো কুৱেশ্যন আহে সেইখিনিৰ ওপৰত ডিছকাছ কৰিম। তেনেকুৱা ৰিলেটেডে মই বস্তু বুজাম, তেনেকুৱা ৰিলেটেড এক্সাম্পল কুৱেশ্যন দিম, ঠিক আছে? অ'কে, তো ষ্টাৰ্টিং কৰ ফাৰ্ষ্ট পাস্কেলছ ট্ৰাইংগল টাইপটোৰ পৰা। তুমি তাৰ আগতে বাইনোমিয়েল থিওৰেম জনাৰ আগতে পাস্কেলছ ট্ৰাইংগলো জানি লোৱা। পাস্কেলছ ট্ৰাইংগল মানে পাস্কেল নামৰ এজন মানুহে এটা ট্ৰাইংগুলাৰ চিম্বল, ট্ৰাইংগুলাৰ ওপৰত বেছ কৰি পেলাই এটা ফৰ্মুলা উলিয়াইছিলে। পাস্কেলছ ট্ৰাইংগল নামটোত যেনেকৈ ট্ৰাইংগল লিখা আছে, ই একচুৱেলি জামেট্ৰিকেল কনচেপ্ট নহয়, ই বাইনোমিয়েল ডিষ্ট্ৰিবিউশ্যনৰ ভেলু উলিওৱাত এটা টেকনিক। ভালকৈ মন কৰা, বাইনোমিয়েল ডিষ্ট্ৰিবিউশ্যন টেকনিক এটা কি হ'ব। পাস্কেলছ ট্ৰাইংগল ফাৰ্ষ্ট বুজিলোঁ। পাস্কেলছ ট্ৰাইংগলে কি হয়, সদায় 1 পৰা ষ্টাৰ্ট, ঠিক আছে? আৰু ইয়াৰ বৰ্ডাৰত এগেইন 1 1 আহে, ঠিক আছে? চাই থাকা, ভালছে চাই থাকা, বুজি যাবা। নেক্সট এইটো দিছ ইজ দ্য ফাৰ্ষ্ট ৰ', দিছ ইজ ছেকেণ্ড ৰ', এনেকৈ ৰ'কে গৈ আছে, ঠিক আছে? মই ৰ'কেইটা ৰেড মাৰ্কাৰে দেখুৱাই গৈছে। লাষ্টত যেতিয়া বনাই দিম বস্তুটো ক্লিয়াৰ হ'ব, ঠিক আছে? এতিয়া কি কৰিবা, পাস্কেলছ ট্ৰাইংগলটো বনাবলৈ হ'লে বৰ্ডাৰ লাইনত 1 1 দিয়া। আৰু মাজত কি হ'ব, এই দুটা দিছে আগৰ ৰ'টো দুটা 1 আছে, ইহঁতৰ মাজত কি হ'ব, এই মাজত দুটা চাম হ'ব, 1 + 1 2, ইহঁত দুটা মাজে মাজে 2 হৈ যাব, বুজিলা?
সিমিলাৰলি নেক্সট ৰ' এইটো হৈছে ৰ' নাম্বাৰ নেক্সট ৰ' ঠিক আছে নেক্সট ৰ'টো বনো ইহঁত 1ৰ এডজত 1ৰ এডজত 1 আৰু ইহঁত দুটাৰ মাজে মাজে কি হ'ব 3 এইটো ক'ত ইউজ হ'ব পিছৰ কথা তোমালোকে বহুৱাই নেকি মই টেকনিকটো দেখুৱাই আছোঁ 3 হৈ গ'ল ঠিক আছে নেক্সট ৰ' কাৰণে কেনেকৈ ক'বা এনেকৈ গৈ থাকিব অসীমলৈকে গৈ থাকিব ষ্টিল মই আৰু এটা দেখুৱাইছোঁ 1 1 হ'লে নেক্সট তুমি কিবা ইহঁত দুটাৰ মাজত 3 + 1 4 ইহঁতৰ মাজত সোমাব নেক্সট ইহঁতৰ মাজত 3 + 3 6 ইহঁতৰ তলত সোমাব নেক্সট আগৰ ৰ' দুটাৰ মানে ভেলু দুটা প্লাছ কৰি যিটো মাজত থাকিব সেইটো ভেলুটো ইয়াত বহাই দিয়া 4 ঠিক আছে এইটো এটা ৰ' কৰিলে বুজি পালা এনেকৈ গৈ থাকিব এতিয়া তোমালোকক মই বুজাব গৈ আছোঁ কেনেকৈ বনায় বাইনমিয়েল থিয়ৰমটো তো বাইনমিয়েল থিয়ৰমৰ হয় কি ক'ব লাগিব বাইনমিয়েলি তোমালোকে এক্সপাণ্ড কৰিবলগীয়া হ'ব ঠিক আছে এইখিনিতে বুজি পাই গ'লা তো এতিয়া মই যদি সিহঁতক নাম্বাৰিং কৰিবলৈ যাওঁ বুজিবা কেনেকৈ নাম্বাৰিং কৰিম 0 পৰা আৰম্ভ কৰিম 0 1 2 3 4 এনেকৈ টাইমত গৈ থাকিব ঠিক আছে তাৰমানে এইটো 0 নম্বৰ ৰ' তাৰপিছত ফাৰ্ষ্ট ৰ' ছেকেণ্ড ৰ' থাৰ্ড ৰ' ফ'ৰ্থ 0 পৰা আৰম্ভ কৰিছোঁ ঠিক আছে তো এনেকৈ টাইমত ফাৰ্ষ্ট কেছ ট্ৰাইংগল তুমি গম পালা গৈ থাকিব অসীমলৈকে আউট যদি মন কৰোঁ তেতিয়া বনাব ধৰি লওক আউট যদি বনাই দিওঁ তো 1 আহিলে মাজত কি হ'ব এটা প্লাছ কৰিলে 4 কে 5 এটা প্লাছ কৰিলে 10 এটা প্লাছ কৰিলে 10 এটা প্লাছ কৰিলে 5 ৰাইট এনেকৈ গৈ থাকিব আৰু তুমি যিমান মাজত নেক্সট আকৌ ইহঁতৰ বৰ্ডাৰ 1ত মাজে মাজে বহাই যাওঁ তো এইটো কেই নম্বৰ হ'ব এইটো 5 নম্বৰ ৰ' ঠিক আছে এতিয়া মই এটা এক্সাম্পল দিম তোমাক চাবা পাঁচ কেছ ট্ৰাইংগলৰ হয় কি কৰিম এটা বাইনমিয়েল ডিষ্ট্ৰিবিউশ্যন খাটিম কেনেকৈ খাটিম চোৱা চলো এটা কুৱেশ্যন আহি গ'ল ছাপ'জ কৰা a + b হোল 5 ঠিক আছে উইথ দ্য হেল্প অফ পাঁচ কেছ ট্ৰাইংগল আমি কেনেকৈ ছল্ভ কৰিম চাবা বাট ইয়াত এটা প্ৰব্লেম আছে পাঁচ কেছ ট্ৰাইংগলত প্ৰব্লেম আছে সেইটো প্ৰব্লেমটো মই লাষ্টত ক'ম এতিয়া নকওঁ তো ইয়াৰ a + b হোল 5 জানে অবভিয়াছলি আমাৰ ইমানো এক্সপাৰ্ট হৈ নহয় মুখস্থ থাকিব আমাৰ তো আমি কি কৰিম ইয়াক এতিয়া বনালে কি কৰিবা সদায় এটা বস্তু মন কৰিবা ইয়াত দুটা ভেৰিয়েবল আছে a আৰু b ঠিক আছে যোন ক্লাছৰ ষ্টুডেণ্টে চাইছা লাগিলে 9ৰ হওক 10ৰ হওক 11ৰ হওক 12ৰ হওক পলিটেকনিক হওক B.Tech হওক চবৰ কাৰণে একেটাই হ'ব ঠিক আছে বাইনমিয়েল থিয়ৰম প্ৰত্যেকৰ কাৰণে একেটাই হ'ব তো কি হ'ব a যে দুটা ভেৰিয়েবল আছে এটা আছে a এটা আছে b আমাৰ কি হ'ব যিটো a ভেৰিয়েবল আছে সেইটোত এক্সপাণ্ড যেতিয়া কৰিবা প্ৰথমতে মেক্সিমাম পাৱাৰ পৰা ষ্টাৰ্ট কৰিব এইটো মেক্সিমাম পাৱাৰ 5 আছে তো a 5 পৰা আৰম্ভ হ'ল ঠিক আছে নেক্সট আহি গ'ল প্লাছ যিটো আছে তো প্লাছ আহিলে আৰু প্ৰথমটো ক্ষেত্ৰত a মেক্সিমাম হ'ব আৰু b চবচে মিনিমাম তো চবচে মিনিমাম কি হ'ব 0 ডেট মিনছ a 5 থাকিলে b 0 পাতিব দৰকাৰ নাই প্লাছ আছে প্লাছ আহা চাই দেখা নেক্সট a এটা কমি যাব তাৰমানে প্ৰথমটো পৰা মেক্সিমাম পৰা আৰম্ভ হ'ব আৰু ছেকেণ্ডটো মিনিমাম পৰা আৰম্ভ হ'ব মিনিমাম 0 মেক্সিমাম 5 দিছে তো 5ৰ পৰা আৰম্ভ হৈছে আৰু b 0 পৰা আৰম্ভ হৈছে আৰু লাহে লাহে গ্ৰেজুৱেলি যিমান আগবাঢ়ি গৈ থাকিম a এটাতে কমি যাব আৰু b এটাতে বাঢ়ি যাব অৰ্থাৎ নেক্সট লাইনত কি হ'ব a এটা কমি গ'ল 5 আছিলে এতিয়া 4 হৈ গ'ল মই অলপ গেপ পাইছোঁ দেখিছেনে চাবা কেলৈ গম পাবা আৰু b এটা বাঢ়ি গ'ল 0 পৰা আৰম্ভ হৈছিলে ইয়াত তো এটা বাঢ়ি গ'ল তো b এটা তো b1 প্লাছ নেক্সট a আৰু এটা কমি যাব a 4 আছিলে a 3 হৈ গ'ল আৰু b1 আছিলে b2 হৈ গ'ল বুজি পাইছা নেক্সট প্লাছ a আৰু এটা কমি গ'ল এইটো b আৰু এটা বাঢ়ি গ'ল 3 নাও প্লাছ a এটা কমি গ'ল তাৰমানে 1 হৈ গ'ল আৰু b আৰু এটা বাঢ়ি গ'ল 4 ঠিক আছে নেক্সট প্লাছ a 0 হৈ গ'ল তো a পাতিব লাগে b 5 ঠিক আছে মই গেপ ব্ৰেক কৈছোঁ দেখিছেনে তাৰ ৰিজনটো কি হৈছে এতিয়া তোমাক যদি কোৱা যে এইটো এক্সপাণ্ডটো অলৰেডি বনি গ'ল তেতিয়া ৰং কিয় কাৰণ ইয়াত পূৰা কমপ্লিট হোৱা নাই সদায় মন কৰিবা এইটো হৈছে বাইনমিয়েল থিয়ৰামৰ এক্সপানশ্যন অ'কে ন' ডাউট বাট ইয়াতো ইনকমপ্লিট হৈ আছে কমপ্লিট কেতিয়া হ'ব ইয়াৰ পাৱাৰ কিমান দিছোঁ 5 এই যে মই চাইডত যে দেখিছোঁ ৰেড মাৰ্কাৰ 0 1 2 3 4 এইটোৱে কি বুজাব গম পোৱা ধৰি লোৱা পাৱাৰ দিছোঁ 5 ন তো ইয়াৰ যিটো 5 নম্বৰ ৰ' ইয়াত যিকেইটা ভেলু আছে সেই ভেলুকেইটা ইয়াত সোমাই যাব তাৰমানে প্ৰথমটো 1 আছে তো ইয়াত 1 আহিব নাপাতিলেও হ'ব পিছৰটো কিমান আছে 5 তাৰমানে এইটো হ'ব 5 পিছৰ 10 আছে তাৰমানে ইয়াত সোমাব 10 তাৰপিছত 10 আছে তাৰপিছত ইয়াত সোমাব 10 নেক্সট 5 আছে 5 আহি গ'ল নেক্সট 1 আছে তো ইয়াত 1 নাপাতিলেও হ'ব তো এতিয়া কি বনিলে এইটোৱে হৈছে আমাৰ কমপ্লিট বাইনমিয়েলি এক্সপানশ্যন বুজি পালা a + b হোল টু দি পাৱাৰ 5 ৰ কমপ্লিট এক্সপানশ্যনটো এইটো হ'ব a5 + 5 a4b + 10 a3b স্কোৱাৰ এনেকৈ টাইপত গৈ থাকিব তো তোমালোকক যদি যিকোনো যিয়ে সোধক ধৰি লোৱা তোমাক যদি নেক্সট সোধে যে a + b 7ৰ তুমি এক্সপানশ্যন লিখা বাইনমিয়েল এক্সপানশ্যন তো কি হ'ব প্ৰথম ভেৰিয়েবলটো 7ৰ পৰা ষ্টাৰ্ট হ'ব এটা কমি যাব নেক্সট মানে প্ৰথমটো a টু দি পাৱাৰ 7ৰ পৰা আৰম্ভ হ'ব
নেক্সটটো প্লাছ এ এটা কমি যাব বি এটা বাঢ়ি যাব ইনিচিয়েলি বি 0 বি এটা বাঢ়ি গ'ল নেক্সটটো কি হ'ব প্লাছ এ এটা কমি যাব বি এটা বাঢ়ি যাব এনেকৈ গৈ গৈ ক'লৈকে যাব যেতিয়া এ নাইকিয়া হৈ যাব বি মেক্সিমাম হৈ থাকিব আৰু লগত থকা সংখ্যাকেইটা ক'ৰ পৰা আহিব এই তুমি পাস্কেল ট্ৰায়াংগুলাৰ 7 নম্বৰ ৰ'লৈকে বনাব লাগিব তাৰমানে ইহঁতা এনেকৈ টাইপত ইহঁতা 15 ইহঁতা 20 ইহঁতা 15 এইটো 6 এইটো 1 এইটো হৈছে 6 নম্বৰ ৰ' আৰু এটা ৰ' বনাব লাগিব তো গম পাই গ'লা 7টা ৰ'ত কি হ'ব বাইনিমেলটো কমপ্লিট হ'ব বাট মই ইয়াত কথা কৈছিলোঁ যে ইয়াত পাস্কেল ট্ৰায়াংগুলাৰ ইউজ কৰি পেলাই কৰোঁতে প্ৰব্লেম একো নহয় বাট এটা ডাঙৰ প্ৰব্লেম হয় কি প্ৰব্লেম কোৱাচোন ডেফিনেটলি তোমালোকে নিজেও চাই গম পাইছা সেইটো হৈছে তোমাৰ যেতিয়া এক্সামত আহিব a + b to the power whole to the power 7 যিটো প্ৰায় আহিয়ে থাকে এনেকুৱা কুৱেশ্যন এইটোক যেতিয়া বাইনিমেলি এক্সপাণ্ড কৰিবলগীয়া হয় তেতিয়া তুমি কি হ'ব লাগিব এই ভেলুডাল তুমি মুখতে উলিয়াব পাৰিবা ন' ডাউট a7 a6 এটা বাঢ়িছে এটা কমিছে এটা কমিছে এটা বাঢ়িছে এটা কমিছে এটা বাঢ়িছে এটা কমিছে এটা বাঢ়িছে সেইটো হৈ যাব কিন্তু ভেলুকেইটাৰ কাৰণে তুমি পাস্কেল ট্ৰায়াংগুলটো একদম ওপৰৰ পৰাই বনাব লাগিব এনেকুৱা কোনো শ্বৰ্টকাট নাই যে তুমি 6 নম্বৰ ৰোটো ডাইৰেক্ট বনাব পাৰিবা 7 নম্বৰ ৰোটো ডাইৰেক্ট বনাব পাৰিবা নোৱাৰা একদম ওপৰৰ পৰাই বনাবই লাগিব ডেট ইজ দ্য মেজৰ প্ৰব্লেম আৰু সেই প্ৰব্লেমৰ কাৰণে বাইনিমেল থিয়ৰামৰ এক্সপানশ্যনত এটা ৱে পাস্কেল ট্ৰায়াংগুলাৰ থ্ৰুৱেদি হয় আৰু আনটা ৱে ছেকেণ্ড ৱেটো ডেট ইজ ৱাই ইনভেণ্ট কৰা হৈছিলে ঠিক আছে তো মই জাষ্ট ডাইৰেক্টলি ছেকেণ্ডটো নগৈ ফাৰ্ষ্টটো শিকাইলোঁ যে যদি বাই চান্স কোনোবাই ছেকেণ্ডটো টান পোৱা যিটো কিহৰ সহায় ল'বলৈ পাৰ্মুটেশ্যন এণ্ড কম্বিনেশ্যনৰ সহায় ঠিক আছে তো সেইটো যদি ডাইৰেক্টলি ক'বলৈ টান পোৱা তো পাস্কেল ট্ৰায়াংগুলাৰ সহায়টো উলিয়াব পাৰা সেইটো মই দেখুৱাই দিলোঁ ঠিক আছে যদি ইটো পাহৰি যোৱা এইটো ইউজ কৰিব পাৰা আৰু এইটো যদি পাহৰা ইটো কৰিব পাৰা ঠিক আছে আৰু উজু কোনো যদি মোৰ পইণ্ট অফ ভিউ পৰা কোৱা ইজি ইটো বুলি ল'ব পাৰা এইটোও ল'ব পাৰা বাট যিটো মই কম্বিনেশ্যন হয় এতিয়া দেখুৱাবলৈ গৈ আছোঁ সেইটোত কম সময় লাগিব এইটোত তুমি ইনিচিয়েলি অলপমান কাম কৰিহে তুমি আগবাঢ়িব পাৰিবা ঠিক আছে অলপ চৰ্দি লাগি আছে মাত চাত ভাগি আছে কাৰণে বেয়া চাগো নাপাওঁ ঠিক আছে দেৰি কৰোঁ ষ্টাৰ্ট কৰোঁ নেক্সট যিটো পইণ্ট এইটো হৈছে বাইনামিয়েল এক্সপেনশ্যন উইথ দ্য হেল্প অফ কম্বিনেশ্যন ঠিক আছে অ'কে ছেকেণ্ড যিটো পাৰ্ট আছিলে এইটো হৈছে কম্বিনেশ্যনৰ সহায়ত আৰু কম্বিনেশ্যনৰ সহায়ত মই এটা ফৰ্মুলা লিখি দিছোঁ ফৰ্মুলা তোমাৰ বাবে অলপ দেখাত অলপ জটিল হ'ব পাৰে ভেৰি চিম্পল একো প্ৰব্লেম নহয় ফৰ্মুলাটো এজ ইট ইজ লিখিছোঁ কাৰণে মই যিটো আমাৰ থিয়ৰিটিকেল ফৰ্মুলা এইটোকে ছেম টু ছেম লিখিছোঁ বাবে a + b নিলিখি মই x লিখিবলগীয়া হৈছে এইটো b বুলি কনচিডাৰ কৰিব পৰা কোনো প্ৰব্লেম নাই ইয়াত যিটো মই ইয়াৰ যিটো আগৰ আনচাৰটো আমি উলিয়াইছিলোঁ সেইটো মই এজ ইট ইজ তেনেকৈ লিখি দিছোঁ ঠিক আছে সেইটো মই একো চেঞ্জ কৰা নাই বাট এটা বস্তু তলটো মোহাৰি দিছোঁ বাৰু ইয়াৰ আনচাৰটো মই তোমাক কম্বিনেশ্যনৰ সহায়ত উলিয়াই পেলাই লিখোঁ কেনেকৈ পাস্কেল ট্ৰায়াংগুলাৰ সহায়ত গম পাইছে ট্ৰায়াংগুলটো বনাই পেলাই হয়তো উলিয়াইছিলোঁ আমি ৰাইট তো ইয়াৰ সহায়ত ডাইৰেক্টলি উলিয়াব পাৰিবা ঠিক আছে এইটো কি হয় ফৰ্মুলাটো মই ডেফটত দেখুৱাৰ আগতে মই এইটোকে এক্সপাণ্ড কৰি দেখুৱাইছোঁ তেতিয়া তোমালোকক বুজিবলৈ ক্লিয়াৰ হ'ব ঠিক আছে দিছ ইজ দ্য মেইন ফৰ্মুলা বাইনামিয়েল থিয়ৰাম উইথ দ্য হেল্প অফ কম্বিনেশ্যন ঠিক আছে কম্বিনেশ্যন চি লিখা আছে চি মিনছ কম্বিনেশ্যন তোমাৰ কম্বিনেশ্যন আই থিংক তোমালোকে জানা যদি নাজানে কম্বিনেশ্যন লাষ্ট ভিডিঅ' চাই লোৱা বিকজ তোমালোকৰ পৰীক্ষাৰ ৰিলেটেড পাৰ্মুটেশ্যন এণ্ড কম্বিনেশ্যন বাইনামিয়েল লগত থাকিবই যিয়ে পঢ়ি আছে যি ক্লাছে পঢ়ি আছা বাইনামিয়েল লগত পাৰ্মুটেশ্যন কম্বিনেশ্যন একেটা ক্লাছত থাকিবই ঠিক আছে তো ফাৰ্ষ্ট কম্বিনেশ্যন পাৰ্মুটেশ্যন চাই লওঁ তাৰপিছত বাইনামিয়েললৈ আহিবা এনিৱেজ মই কনচিডাৰ কৰিছোঁ তোমালোকে চাই লৈছা ডেট ইজ ৱাই মই ডাইৰেক্ট আৰম্ভ কৰিছোঁ ঠিক আছে চ' ছাপ'জ কৰা এইটো এনচাৰ উলিয়াব গৈ আছোঁ মই a + b to the power 5 তো কি হ'ব একৰ্ডিং টু দিছ ফৰ্মুলা কি হ'ব n মানে হায়েষ্ট পাৱাৰ দেখিছেনে তাৰমানে হায়েষ্ট পাৱাৰ কিমান 5c0 ঠিক আছে নেক্সট a তাৰমানে a যিটো প্ৰথম ভেৰিয়েবল থাকিব এই ভেৰিয়েবলটো আহি গ'ল a এইটো বেলেগো হ'ব পাৰে হা 2x হ'ব পাৰে কোনোবা এটা অংকত এনেকুৱা আছিলে 5x + 4x এনেকুৱা থাকিব পাৰে 4y তো সেইটো 5x হিচাপে আহি যাব ইয়াত a লিখিছোঁ কাৰণে a হিচাপে আহিছে ঠিক আছে আৰু ওপৰত nটো মানে 5 to 5 হৈ আহিব নেক্সটটো একো নাই b টো 0 প্লাছ ছেকেণ্ডত বাকীবোৰ ফৰ্মুলা বাদ দিয়া এইখিনি পাছ c হায়েষ্টটো যিটো n থাকিব এইটো n থাকিব আৰু তলত চিৰিয়েলি বাঢ়িবে গৈ থাকিব 0 তাৰপিছত 1 দেখ পাইছে আৰু এইপিনে হ'ব প্লাছ 5c2 এনেকৈ বাঢ়িবে গৈ থাকিব ঠিক আছে মই কমপ্লিট লিখা নাই মাজত মই শ্বৰ্টকাট মানে টেকনিকটো দেখাইছোঁ কেনেকৈ গৈছে এনেকৈ গৈ থাকিব প্লাছ 5c4 প্লাছ 5c5 ঠিক আছে ইমানলৈকে চাব এতিয়া ইয়াৰ লগত কি কি লাগিব চোৱা ইয়াৰ পৰা আৰম্ভ হ'ব একে ইয়াৰ নিচিনা একে এটা কমিব এটা বাঢ়িব a ইয়াৰ 5 আছিলে b 0 হৈ আছিলে নেক্সট a এটা কমি যাব ডেট ইজ n - 1 বুলি লিখা আছে সেইটো কাম কৈছে বেছি ফৰ্মুলা মাথা নামাৰিবা বেছি ভেৰি ইজি ইয়াৰ নিচিনা একে বাকী গম পাৰ্ট অনলি ভেলুকেইটা এই যে ভেলুকেইটা ৰেড মাৰ্কাৰ যে ভেলুকেইটা উলিয়াইছোঁ সেইকেইটা ইয়াত কম্বিনেশ্যনৰ ফৰ্মুলাত আহিব বুজি পাইছা তাৰমানে বাকীকেইটা কি a এটা কমিব b এটা বাঢ়িব a এটা কমিব b এটা বাঢ়িব যেনেকৈ এইটো a5 আছিলে এইটো a4 b এটা বাঢ়ি গ'ল b নেক্সটটো a এটা 4 হৈ আছিলে এইটো 3 হৈ গ'ল আৰু এটা কমি গ'ল b এটা হৈ আছিলে দুটা হৈ গ'ল b বাঢ়িব a কমিব প্ৰথমটো কমে পিছৰটো বাঢ়ে
ঠিক আছে প্ৰথমটো ম্যাক্সিমাম পৰা আৰম্ভ হ'ব একদম আৰু লাহে কম যাব ভ্যালু গিটাৰ কাৰণে ডাইৰেক্ট কম্বিনেশ্যন ফৰ্মুলা ইউজ কৰি দিলে হ'ব পাঁচটা ট্ৰায়াঙ্গল নকৰিলে হৈছে হেতে বুজাব কৈছে তো a3 হৈ আছে তো এইটো a2 b এটা বাহি যাব b3 সিমিলাৰলি a2 আসলে a অকলে থাকিব আৰু b4 হৈ যাব নেক্সট a অকলে আসলে a নেকি হৈ গ'ল b5 হৈ গ'ল ঠিক আছে তাৰমানে তুমি এটা কম্বিনেশ্যনৰ ফৰ্মুলা সহায়ত কি কৰিব পাৰা এইগিটা ভ্যালু পাই দিলে হ'ল ওয়েল এইগিটা কম্বিনেশ্যন কৰিব তোমাকে জানাই বাট যদি ক্যালকুলেটৰ আছে ক্যালকুলেটৰ ইউজ কৰিবা বিকজ ইঞ্জিনিয়াৰিং ষ্টুডেন্টৰ কাৰণে ক্যালকুলেটৰ ইউজ কৰিব পাৰাই বাকি হাই সেকেন্ডাৰী ষ্টুডেন্টে ক্যালকুলেটৰ স্কুল নপোৱা তোমালকে মেনুৱেলি কৰিব লাগিব ইউ নো দা ফৰ্মুলা ৰাইট মই ৰেন্ডমলি লিখিছো এনসিআৰ ফৰ্মুলা কি আছে ইউ নো আই থিংক এনসিআৰ যেটো কম্বিনেশ্যনৰ ফৰ্মুলা আছে যদি চোৱা নাই ভিডিও চাই লবা এগেইন ৰিপিট বা ষ্টিল মই থুলমুকে দেখাইছো n ফ্যাক্টৰিয়েল কনসেপ্টটো জানে শৰ্ট আছে যদি নাজানা শৰ্ট আছে বাট মই পাৰমুটেশন কম্বিনেশ্যনটো দেখাইছিলো বা যদি নাজানা শৰ্ট আছে গৈ ডাইৰেক্ট পটককে চাই 60 সেকেন্ডত আহি যাব ফ্যাক্টৰিয়েল n ফ্যাক্টৰিয়েল নেক্সট টু আছে n - r ফ্যাক্টৰিয়েল দিস ইজ দা ফৰ্মুলা হা মেনুৱেলি যদি কোনে কৰিব বিচাৰা এই কম্বিনেশ্যনৰ পাৰ্টটো জানা ষ্টিল মই দেখাইছো তাৰমানে এই কম্পাৰ্ট যদি কৰিব ফৰ এক্সাম্পল a টো যদি দেখাও এই লাষ্টটো যদি দেখাও এটা যে মই কৈ দেখাব খোজো কিমান হ'ব আনসাৰ দেখাইছো এইটো মানে গম পাইছে কোন লাষ্টৰ আগৰটো তাৰমানে a আনসাৰটো 5 ওলাব লাগিব ঠিক আছে কৰিছো 5c4 এটা মই তোমাৰ মেনুৱেলি কৈ দেখাইছো গম পাই যাবা ভ্যালুটো ডাইৰেক্টলি ওলাইছে নে বিকজ তোমাৰ গমটো পাইছে যে a এটা কমিব b এটা বাঢ়িব প্ৰবলেমটো সদায় বাইনোমিয়ালত এই ভ্যালুটো কাৰণে হয় ন তো ভ্যালুটো টেনচন নাই ভ্যালুটো ডাইৰেক্টলি তোমালোকৰ দি কম্বিনেশ্যনৰ সহায়ত উলিয়াব পাৰিবা ঠিক আছে আৰু বাকি এই সলগ গিটাৰ একো প্ৰবলেম নাই এটা কমি যাব এটা বাঢ়ি যাব ঠিক আছে 5c4 ভ্যালু কি হ'ব ওপৰ কি হ'ব 5 ফ্যাক্টৰিয়েল তো কি হ'ব 5 - 1 ফ্যাক্টৰিয়েল 5 - 4 ফ্যাক্টৰিয়েল সৰি আৰু 4 ফ্যাক্টৰিয়েল পুৰণ 4 ফ্যাক্টৰিয়েল তো আমাৰ আনসাৰ কি হ'ব আই নো তোমাকে জানা ফ্যাক্টৰিয়েল মিনিংটো গম পাও না যদি গম নাপা আকবাৰ ৰিপিট কৰিছো ফ্যাক্টৰিয়েল মিনিংটো কি আছে 5 পৰা 4 লৈকে মাল্টিপ্লিকেশ্যন 5 * 4 * 3 * 2 * 1 * খতম 1 লৈকে মাল্টিপ্লিকেশ্যন বাট মই এইবোৰ নকৰো 5 * 4 ফ্যাক্টৰিয়েল কৰিম কাৰণ তোমালোকে জানা কেনেকৈ সলভ কৰিব লাগে ঠিক আছে জাস্ট মিনিট ফৰ্মুলা যদি নাজানো দেখাইছো 5 ফ্যাক্টৰিয়েল মানে 5 * 4 * 3 * 2 * 1 ফ্যাক্টৰিয়েল মিনিংটো হৈছে 1 লৈকে মাল্টিপ্লিকেশ্যন আৰু এইটো 5 - 1 কিলে 1 ফ্যাক্টৰিয়েল যেটো 1 ফ্যাক্টৰিয়েল মানে লাষ্টৰ 1 এ হ'ব তো এইটো ফ্যাক্টৰিয়েল নাপাতিলে হ'ব গম পাইছে 1 ফ্যাক্টৰিয়েল মানে 1 লৈকে মাল্টিপ্লিকেশ্যন তো 1 ফ্যাক্টৰিয়েল মানে যিকোনো নাম্বাৰ পৰা 1 লৈকে মাল্টিপ্লিকেশ্যন যিকোনো নাম্বাৰ পৰা যাৰ ফ্যাক্টৰিয়েল সিমানৰ পৰা ষ্টাৰ্টিং হ'ব একদম 1 লৈকে মাল্টিপ্লিকেশ্যন তো 1 ৰ ফ্যাক্টৰিয়েল মানে তো 1 এ হ'ব আৰু বাকি 4 ফ্যাক্টৰিয়েল মানে ডাইৰেক্টলি 4 * 3 * 2 * 1 কিন্তু এনেকৈ দীঘলীয়াকৈ পাতাতছে মই 4 ফ্যাক্টৰিয়েল লৈ পাতি দিছো কিয় যাতে কটাৰি হৈ যায় গম পালা তো আনসাৰ হ'ব 5 তো হেন্স প্ৰুফ আমাৰ এইটো আনসাৰ ইয়াত মিলিছে তাৰ মানে ইয়াৰ পৰা এইটো বুজিলো যে আমি পাস্কেল ট্ৰায়াঙ্গল নকৰাকেও বাইনোমিয়ালি যদি কিবা এটা এক্সপ্যান্ড কৰিবলগীয়া হয় কেনেকৈ হয় গম পালা যিকোনো ভ্যালু এটা কৰিব পাৰিবা তোমালোকে অবভিয়াছলি পাৰিবা তোমালোকে জাস্ট যি পাৱাৰ থাকক সাপোজ পাৱাৰ 9 দি দিলে টেনচন নাই যদি সাপোজ 9 দি দিলে তেতিয়া টেনচন নাই তোমালোকে a9 পৰা আৰম্ভ হ'ব a এটা কমি যাব a8 b1 নেক্সট টু a8 আসলে a7 হৈ গ'ল a এটা কমি যাব b1 আছে 2 হৈ গ'ল b2 হৈ গ'ল তেনেকৈ বাঢ়ি যাব আৰু বাকি ভ্যালু গিটা কেনেকৈ আহিব c পৰা আৰম্ভ হ'ব কম্বিনেশ্যন পাৰ্টটো তো 90 আছে 9c0 9c1 9c2 9c3 এনেকৈ আৰু সেইটা ক্যালকুলেটৰ বহালে বা মেনুৱেলি সেই ক্যালকুলেশ্যনটো এনেকৈ কৰি ল'ব পৰা কম্বিনেশ্যনৰ কনসেপ্টটো গম পালা সো আই হোপ কি তোমালোকে বাইনোমিয়াল এক্সপান্ড কৰিব পাৰিবা বাইনোমিয়াল আই থিংক সৰু এনেকৈ তিনটা ভিডিও বনাম মই বেক টু বেক দি যাম চিন্তা কোনো প্ৰয়োজন নাই মই আজিয়ে লাগিলে শ্বুট কৰি দিম একেটা ভিডিঅ'ত কৰিলে যেন লেন্থি হৈ যায় ভিডিঅ'টো আপলোড কৰাৰ অসুবিধা হয় দ্যাট ইজ মই পাৰ্ট ভিডিঅ' বনাই দিছোঁ একেটা হেইতে বাইনোমিয়াল এক্সপান্ড শিকিলো এতিয়া আমি মিড টাৰ্ম নেক্সট সেশনটো মানে আই মিন টু সে নেক্সট ভিডিঅ'ত আমি কি শিকিম মিডল টাৰ্ম এণ্ড টাৰ্ম এইকেইটা কনসেপ্ট শিকিম বিকজ বাইনোমিয়াল তিনটা ধৰণৰ টাইপছে পাবা টোটাল তিনটা ভিডিঅ' গোটেই বাইনোমিয়াল কভাৰ হৈ যাব ইঞ্জিনিয়াৰিং ষ্টুডেণ্টৰ কাৰণে পলিটেকনিকৰ কাৰণে 11ৰ কাৰণে 12ৰ কাৰণে ঠিক আছে যেটো নোটছ প্ৰভাইড কৰিছে নোটছটো টেলিগ্ৰামত ভৰাই দিম চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই বাস পুনৰবাৰ কৈছো এতিয়া আকৌ কন্টিনিউয়াছলি ভিডিঅ' যাব অলপ ডিভাইচৰ প্ৰবলেম হ'ব পাৰে মাজে মাজে কিন্তু আই হোপ তোমালোকে সবে এডজাষ্ট কৰিবা কাৰণ তোমালোকৰ সুবিধাৰ্থে এটা বহুতখিনি বস্তু অফলাইনত যেটো মই পুৰা সময় দি থৈছিলো অনলাইনত এতিয়া গোটেইখিনি বস্তু ৰিসোৰ্সেছখিনি অনলাইনত মই প্ৰভাইড কৰিব পাৰিম ঠিক আছে ওকে আই হোপ বস্তুটো পুৰা ক্লিয়াৰ হ'ব লগ পাম পুনৰ নতুন ভিডিঅ'ত ইয়াৰ সেকেন্ড পাৰ্টত বহুত সোনকালে তেতিয়ালৈকে তিলে টাটা বাই বাই